এগৰাকী বোৱাৰী নিৰুদ্দেশ, 11 দিন ধৰি নিৰুদ্দেশ হৈ আছে। সুংসূত্ৰ নাই দুই সন্তানৰ মাতৃৰ। দুই সন্তানক এৰি মাকৰ ঘৰলৈ যাওঁ বুলি কৈ ওলাই যোৱা মহিলাগৰাকী ইমান দিনে ক'ত আছে, কি কৰি আছে, চিন্তিত পৰিয়াল। স্বামীয়ে পত্নীক বহু বিচাৰ খোচাৰ কৰিও কোনো সম্ভেদ নাপায়। অৱশেষত আৰক্ষী থানা পায়গৈ পত্নীৰ নিৰুদ্দেশ সম্পৰ্কে এখন এজাহাৰ দাখিল কৰে। সোমবাৰে মই থানাত গৈছিলোঁ যে যাই পেলাই ছাৰহঁতৰ লগত কথা হৈছোঁ বোলে ছাৰ এনে তেনে ঘটনা মোৰ এইটো ডাঙৰ লৰ আৰু বোৱাৰীটো পৰাইছে, সেইকাৰণে আপোনালোকে তদন্ত কৰি আমি এই হেৰিখন দিলোঁ আৰু লগতে আমি সেই ল'ৰাৰো ফটো আপোনালোকক দিলোঁ আৰু ছোৱালীৰো ফটো দিলোঁ। আপোনালোকে এই ফটো চাই আপোনালোকে সিদ্ধান্ত লওক, কিয়নো তেখেতৰ দুটা সৰু বাচ্চা আছে, সেইকাৰণে সৰু বাচ্চাকেইটাৰ কি বিলে হ'ব, সেইকাৰণে ছাৰ আপোনালোকে এই যি দুটা পলাইছে সিহঁতক মানে তদন্ত কৰি যান, আমাক মানে পাওনি কৰি দিয়ে। পত্নীৰ মোবাইল ছুইচ অফ, যোগাযোগ কৰিব পৰা নাই পৰিয়াল তথা আৰক্ষীয়ে। পত্নীক আহ্বান স্বামীৰ মোৰ বাবে নহয় সন্তান দুটিৰ বাবে উভতি অহা ঘৰলৈ। ঘৰত গুচি আজি হৈছে হৈছে মোক চাই আহিব নালাগে, চলিকেইটাক চাই আহ ঘৰত গুচি আজি হৈছে হৈছে মোক চাই আহিব নালাগে, চলিকেইটাক চাই আহ। বকুৰ খলিহাত সংঘটিত এই ঘটনাই অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে। বকুৰ পৰা মণিমালা ডেকাৰ ৰিপৰ্ট, টাইম 8।